Welcome back to my YouTube channel. Apunaluk punar bar swagatam janaisu mor YouTube channel Dee's Vlog ole. Aji eta exciting video eta loi aisu aru apunaluke sobei bhal pai he bostu de khai na hoy janu. Etu hoise pani puri aru koy ekdom famous word to hol phuska. Mor mane ekdom pani ulai ase aru dia. Aru mor logot aji thakibo aku. Hei dekhet. ভালকে দেখা আছো কিন্তু এতিয়া মই কও যে লাস্ট যোনটো আমাৰ আমি দুটা কৰিছিল চ্যালেঞ্জ গেষ্ট দ্য মুভি চ্যালেঞ্জ তাত হি জিকিলে মই বহুত পানিশ ডাঙৰ এটা বেয়া পানিশমেণ্ট পালো কিন্তু এবাৰ মই জিকিম আই উইল উইন দিস টাইম এয়া আজি মোৰ কো পাৰ্টনাৰ এ হুনকালে কৰা হৰা বলে মন গৈছে হেই সাই থাকক মই আজি জিকি আছোঁ এনেও মই পানী পৰি মোৰ ফুচকা খাই মোৰ একদম দুৰ্বলতা এটা আছে বহুত খাই দিব পাৰোঁ মই সেইটো কাৰণে আজি তই হাৰিব ৰেডি থাক এইখিনি বনাইছে আজি আমাৰ মাতাশ্ৰী আৰু এক দেখিছে তোমাৰ নামটো কৈ দিয়া সিদিক্সা কুজ হাই কৈ দিয়া Hey guys, so here is our Fuska. Yada se 15, yada se 15. Aru etia sam ami. Unne first day finish korbo pare. To koi thaksu de mokha hai start dim. Start. Aru. Bhal ke bhavan ko. Kom bhalen ho. Wo gule time ke mod. দে হ'ব
একদম নর্মেলকে থাকবে দিবা একো নাই খোৱাতে ময়ো খাইছ দেই পানীছে যদি নহয় ময়ো খাম উইদাউট এক্সপ্ৰেচন মই খাওঁ নালাগে সেইটো কি গেছো আকৌ নহব নহয় আজি যদি আমাৰ ভিডিঅটো চাই ভাল পালে দেন লাইক কৰিবা লাইক কৰিবা কমেন্ট কৰিবা শ্বেয়াৰ কৰিবা থকা বেল আইকনটো ক্লিক কৰি দিব থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ বাই বাই কৈ দিয়া